JYOTIKAMIXYT মই JYOTIKAই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ মই যে পিন্ধি আছো এই কাপোৰজোৰ এজোৰ মিক্স পাটত কৰা এজোৰ ফেব্ৰিক প্ৰিন্টিংৰ কাপোৰ এই কাপোৰজোৰ মোক অৰ্ডাৰ কৰিছিল ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো ফ্ৰেন্ডছ আহকচোন আৰু লগতে চাব মই কি ধৰণৰ কেনেকুৱা ধৰণৰ আৰ্ট এণ্ড ক্ৰাফট কৰিছো অলপ ফটো আপোনালোকক ভিডিঅ'টোত লগাই দিম যি সকলে আগৰ ভিডিঅ' চোৱা নাই সেই সমূহ দেখিলে নিশ্চয় আপোনালোকে ভাল পাব আৰু চাব পাৰিব আৰু যি সকলে চাইছে তেওঁলোকেতো চাইছে আৰু আহক তেন্তে ফ্ৰেন্ডছ ভিডিঅ'টোৰ মজালৈ যাওঁ ফ্ৰেন্ডছ ইতিমধ্যে আপোনালোকে দেখিলে মই আৰ্টৰ লগত জড়িত বিভিন্ন ধৰণৰ কাম কৰোঁ আৰ্ট এণ্ড ক্ৰাফট আপোনালোকক অকণ ফটো কেইখনমান দেখুৱাই মনত পেলাই দিলোঁ আৰু এয়া লৈছোঁ এখন মিক্স পাটৰ চাদৰ মেখেলা এযোৰ আৰু এই মিক্স পাটৰ চাদৰ মেখেলাযোৰতে মই আজি ফেব্ৰিক প্ৰিন্টিং কৰিবলৈ ওলাইছোঁ কৈছোঁৱে আপোনালোকে ইতিমধ্যে কাপোৰযোৰ দেখিলে নহয় জানো আৰু এইখন সম্পূৰ্ণ উকা কাপোৰখনত এনেকৈ চাৰিওফালে ফুল কৰি পেলাই প্ৰথমতে হোৱাইট কালাৰটো দি পেলাই একেবাৰে সহজ পদ্ধতিৰে কৰিছোঁ আগতে বিভিন্ন ধৰণৰ ভিডিঅ' দি ৰাখিছোঁ কিন্তু কাপোৰযোৰ আসলতে আগতে এনেকুৱা এটা ফুল কৰি পেলাই এযোৰ কাপোৰ কৰিছিলোঁ 3D আউটলাইনাৰ ব্যৱহাৰ কৰিছোঁ বুলি সেই কাপোৰযোৰ দেখি পেলাই আসলতে এই কাপোৰযোৰ মোক অৰ্ডাৰ দিছিল ওচৰৰে বৌ এজনীয়ে আৰু তেখেতৰ কথা ৰাখি পেলাই মই কাপোৰযোৰ কৰি উলিয়ালোঁ ভাবিলোঁ ইউটিউবতে শ্বেয়াৰ কৰি ৰাখোঁ আৰু আপোনালোকেও চাওক আৰু কোনোবাই যদি ভাবে অৰ্ডাৰ কৰোঁ বুলি কৰিব পাৰে চাদৰখনৰ দুইফালে দিছোঁ আপোনালোকে দেখিছে আৰু এনেকৈ কাপোৰযোৰ কৰিলোঁ স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাব নিশ্চয় সকলোৱে এনে ধৰণৰ কাপোৰ কৰি ল'ব পাৰিব আৰু ইয়াতে মই 3D আউটলাইনাৰ ব্যৱহাৰ কৰিছোঁ আৰু মাত্ৰ কেইটামান ৰং দিয়ে গোটেই কাপোৰযোৰ কৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক
ফ্ৰেণ্ডছ মই ইয়াতে দুডাল ব্ৰাছ ইউজ কৰিছিলোঁ আৰু কালাৰ কৰিছিলোঁ এক্ৰিলিকৰ কালাৰেই লৈছিলোঁ আৰু যেতিয়া আমাৰ কালাৰখিনি শুকাই গৈছিল 24 ঘণ্টাৰ পিছত আপোনালোকে ফুলপাহ লুটিয়াই পেলাই এনেধৰণে ইস্ত্ৰি কৰি দিব, তেতিয়া ফুলপাহ ভালে থাকিব। আৰু যদি ইচ্ছা কৰে ওপৰেদি কৰিবৰ কাৰণে তেতিয়া কাপোৰ এখন ওপৰতে পাৰি লৈ তাৰপিছত ধুনীয়াকৈ এনেকৈ ইস্ত্ৰি কৰি দিব। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। পুৰণি বহুতো কামেৰে আপোনালোকক আজি ভিডিঅ'টো আগবঢ়ালোঁ। যিসকলে পুৰণা ভিডিঅ'সমূহ নাই চোৱা আপোনালোকে চাই মোক মৰম দিব, আগুৱাই নিব বুলি আশা কৰিছোঁ। এইবোৰ মই নিজে কৰা কাম, আপোনালোকৰ হয়তো মনত আছে। যিসকলে নাই চোৱা প্লিজ চাব আৰু মৰম দিব। আজিলৈ আহিছোঁ, সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ।